পূব গোৱালপাৰাৰ বিধায়ক এ কে রশিদ আলমৰ নেতৃত্বত অসমৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ প্ৰতিমূৰ্তি উন্মোচনী সভা অনুষ্ঠিত হয়। সভাত উপস্থিত থাকে তেওঁৰ একমাত্ৰ সন্তান সাংসদ গৌৰৱ গগৈ, প্ৰাক্তন মন্ত্ৰী বিধায়ক ৰকিবুল হুছেইন, দুধনৈ সমষ্টিৰ বিধায়ক যাদৱ স্বৰ্গীয়াৰী, অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক, লগতে জিলা কংগ্ৰেছৰ সকলো কৰ্মকৰ্তাসকল। সভাত সাংসদ গৌৰৱ গগৈয়ে নিজ হাতেৰে পিতৃৰ প্ৰতিমূৰ্তিত মালা পিন্ধোৱাৰ লগতে সেৱা কৰা দেখিবলৈ পোৱা যায়। লগতে বিধায়ক এ কে রশিদ আলমক গোৱালপাৰাত প্ৰতিমূৰ্তি উন্মোচন কৰাৰ বাবে কৃতজ্ঞতা লগতে ধন্যবাদ জনায়। আনহাতে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে সভাত কয় যে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ গোৱালপাৰাত শান্তি শৃংখলা বজাই ৰখাৰ ক্ষেত্ৰত এক অপৰিহাৰ্য শ্ৰম জড়িত হৈ আছে, কিয়নো গোৱালপাৰাৰ ৰাস্তা ঘাট শিক্ষা আদি উন্নতি কৰাৰ ক্ষেত্ৰত তেওঁৰ যথেষ্ট গুৰুত্ব দিছিল। আনফালে তেওঁ বৰ্তমানৰ চৰকাৰখনকো ক্ষুৰধাৰ সমালোচনা কৰে। গোৱালপাৰাৰ পৰা জাহিদুল ইছলামৰ ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্বৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোস জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।